মই দিছে আকৌ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেললৈ আপোনালোকে চাই আছে কোঁৱৰ ফেমিলি বলক আজি আৰম্ভ হ'ব আজি আমি ক'লৈ যাওঁ বাখৰ বেঙেনালৈ যাওঁ বাখৰ বেঙেনালৈ যাম আমি তিনিটা বলক পানীটো আহি পাই গ'লহি এইফালে দি কাৰেং খাই যাব পাৰিব আপোনালোকে বৰষুণৰ বতৰ দেখিছে শুভজিত সুমিত হেল্ল' শুভজিত হাঙাম এইটো আৰু এই গছজোপা 2014 চনতে 580 বছৰ হৈছিলে এই গছজোপা শিৱসাগৰ জিলাৰ বগতা অঞ্চলত আছে আপোনালোকে শিৱসাগৰ আহিলে এই গছজোপা আহি চাবহি পাৰে এই বাখৰ বেঙেনা গছজোপাত প্ৰায় 23 ফুট ওখ এয়া দেখিবলৈ পাইছে বাখৰ বেঙেনা ফল কেনেকুৱা লাগে এতিয়া আমি ঘৰলৈ যাবলৈ লৈছোঁ গোটেইকেইটাই বহুত বহুত দেৰি থাকিলোঁ বৰষুণতো তিতিলোঁ পপপ হৈ গ'ল আজি আমাৰ তিনিটা গৈ আছোঁ এতিয়া এইটো শুভজিত এতিয়া আমি চাহ খাবলৈ সোমাইছোঁ চাহ আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ বাই বাই